নমস্কার বন্ধু বান্ধৱীসকল, দীপিকা কিটচেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰ আদৰণি জনাই আজি আপোনালোকৰ বাবে লৈ আহিলোঁ ফুলকবিৰ সৈতে ৰন্ধা মাছৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই মাছৰ ৰেচিপিটো চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। তেন্তে আহকচোন ফুলকবিৰ সৈতে মাছৰ ৰেচিপি বনোৱা আৰম্ভ কৰোঁ।